পৰিঘটনাৰ 1000 বছৰ পিছত এই মহাজাগতিক পৰিঘটনা হবলৈ গৈ আছে। এই বছৰ দ্বিতীয় সৰ্ববৃহৎ চন্দ্ৰ হ'ব আজি সুপাৰ ব্লু মুন, আৰু সূৰ্যাস্তৰ সম্পূৰ্ণ দুঘণ্টাৰ পাছত উজ্বলিব ব্লু মুন। আজি সন্ধিয়া 7:10 ওলাব সম্পূৰ্ণ ব্লু মুন, আৰু বৃহস্পতিবাৰে পুৱা 6:46 দেখিবলৈ পাব এই সুপাৰ ব্লু মুন। আপুনি সাক্ষী হওক এই মহাজাগতিক পৰিঘটনাৰ। 2023 চনৰ সৰ্ববৃহৎ আৰু উজ্জ্বল সুপাৰ ব্লু মুন চাবলৈ সাজু হওক আপুনিও। বুধবাৰৰ দিনটোতে পৃথিৱীৰ নিচেই কাষত থাকিব ব্লু মুন। আজি পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব হ'ব মাত্ৰ 3,57,244 কিলোমিটাৰ। এই বিৰল মহাজাগতিক পৰিঘটনাৰ পুনৰ চাবৰ বাবে আপুনি অপেক্ষা কৰিব লাগিব 14 বছৰলৈ, কাৰণ 2037 চনতহে পুনৰ হ'ব এই বিৰল পৰিঘটনা। আজি এটি সুবৰ্ণ সুযোগ আপোনাৰ হাতত আছে। আপুনি আজি মহাজাগতিক পৰিঘটনা লক্ষ্য কৰিব পাৰিব। আপুনি আজি আকাশত চাব পাৰিব ব্লু মুন, অৰ্থাৎ নীলা চন্দ্ৰ। এমাহৰ ভিতৰত হোৱা দ্বিতীয় পূৰ্ণিমাই নীলা চন্দ্ৰক বুজায়। এমাহৰ ভিতৰত হোৱা দ্বিতীয় পূৰ্ণিমাৰ ফলত নীলা চন্দ্ৰ ওলায়, আৰু এমাহৰ ভিতৰত যি দ্বিতীয়বাৰ পূৰ্ণিমা হয় তেতিয়া নীলা চন্দ্ৰ দেখিবলৈ পোৱা যায়। সম্পূৰ্ণ 1000 বছৰ পিছত আজি আকাশত ওলাব নীলা চন্দ্ৰ, অৰ্থাৎ আমি জনাই আছো আজিৰ দিনটোত আপুনি সাক্ষী হ'ব পাৰিব বিৰল মহাজাগতিক পৰিঘটনাৰ। আজি সন্ধিয়া 7:10 আকাশত উজ্জ্বলিব সুপাৰ ব্লু মুন, আৰু বৃহস্পতিবাৰে পুৱতি নিশা আপোনালোকে আকাশত অতি স্পষ্টকৈ দেখা পাব ব্লু মুন। নমস্কাৰ, মই দীপালীয়ে আপোনালোকৰ বাবে লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি আপোনালোক সাক্ষী হ'ব এটা বিৰল মহাজাগতিক পৰিঘটনাৰ। হয়, আজি আপোনালোকে আজিৰ সন্ধিয়াৰ আকাশত আপোনালোকে দেখিবলৈ পাব ব্লু মুন, সপোনৰ ব্লু মুন আজি আপোনালোকে সন্ধিয়াৰ আকাশত দেখিবলৈ পাব। আৰু সম্পূৰ্ণ 1000 বছৰৰ পিছত, সম্পূৰ্ণ 1000 বছৰৰ পিছত আজি পৰিলক্ষিত হ'ব এক বিৰল মহাজাগতিক পৰিঘটনা। আমি সবিশেষ লৈ আহিছো আপোনালোকৰ বাবে। আপুনি সাক্ষী হওক এই বিৰল মহাজাগতিক পৰিঘটনাৰ। 1000 বছৰ পিছত এই মহাজাগতিক পৰিঘটনা হ'বলৈ গৈ আছে। এই বছৰ তৃতীয় সৰ্ববৃহৎ চন্দ্ৰ হ'ব আজিৰ সুপাৰ ব্লু মুন, আৰু সূৰ্যাস্তৰ সম্পূৰ্ণ দুঘণ্টাৰ পাছত উজ্বলিব ব্লু মুন। আজি সন্ধিয়া 7:10 ওলাব সপোনৰ ব্লু মুন, আৰু বৃহস্পতিবাৰে পুৱা 6:46 দেখিবলৈ পাব এই সুপাৰ ব্লু মুন। আপুনি সাক্ষী হওক এই মহাজাগতিক পৰিঘটনাৰ। 2023 চনৰ সৰ্ববৃহৎ আৰু উজ্জ্বল সুপাৰ ব্লু মুন চাবলৈ সাজু হওক আপুনিও। বুধবাৰৰ দিনটোতে পৃথিৱীৰ নিচেই কাষত থাকিব ব্লু মুন। আজি পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব হ'ব মাত্ৰ 3,57,244 কিলোমিটাৰ। এই বিৰল মহাজাগতিক পৰিঘটনাৰ পুনৰ চাবৰ বাবে আপুনি অপেক্ষা কৰিব লাগিব 14 বছৰলৈ, কাৰণ 2037 চনতহে পুনৰ হ'ব এই বিৰল পৰিঘটনা। আজি এটি সুবৰ্ণ সুযোগ আপোনাৰ হাতত আছে। আপুনি আজি মহাজাগতিক পৰিঘটনা লক্ষ্য কৰিব পাৰিব। আপুনি আজি আকাশত চাব পাৰিব ব্লু মুন, অৰ্থাৎ নীলা চন্দ্ৰ। এমাহৰ ভিতৰত হোৱা দ্বিতীয় পূৰ্ণিমাই নীলা চন্দ্ৰক বুজায়। এমাহৰ ভিতৰত হোৱা দ্বিতীয় পূৰ্ণিমাৰ ফলত নীলা চন্দ্ৰ ওলায়, আৰু এমাহৰ ভিতৰত যি দ্বিতীয়বাৰ পূৰ্ণিমা হয় তেতিয়া নীলা চন্দ্ৰ দেখিবলৈ পোৱা যায়। সম্পূৰ্ণ 1000 বছৰ পিছত আজি আকাশত ওলাব নীলা চন্দ্ৰ, অৰ্থাৎ আমি জনাই আছো আজিৰ দিনটোত আপুনি সাক্ষী হ'ব পাৰিব বিৰল মহাজাগতিক পৰিঘটনাৰ। আজি সন্ধিয়া 7:10 আকাশত উজ্জ্বলিব সুপাৰ ব্লু মুন, আৰু বৃহস্পতিবাৰে পুৱতি নিশা আপোনালোকে আকাশত অতি স্পষ্টকৈ দেখা পাব ব্লু মুন। নমস্কাৰ, মই দীপালীয়ে আপোনালোকৰ বাবে লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি আপোনালোক সাক্ষী হ'ব এটা বিৰল মহাজাগতিক পৰিঘটনাৰ। হয়, আজি আপোনালোকে আজিৰ সন্ধিয়াৰ আকাশত আপোনালোকে দেখিবলৈ পাব ব্লু মুন, সপোনৰ ব্লু মুন আজি আপোনালোকে সন্ধিয়াৰ আকাশত দেখিবলৈ পাব। আৰু সম্পূৰ্ণ 1000 বছৰৰ পিছত, সম্পূৰ্ণ 1000 বছৰৰ পিছত আজি পৰিলক্ষিত হ'ব এক বিৰল মহাজাগতিক পৰিঘটনা। আমি সবিশেষ লৈ আহিছো আপোনালোকৰ বাবে। আপুনি সাক্ষী হওক এই বিৰল মহাজাগতিক পৰিঘটনাৰ। 1000 বছৰ পিছত এই মহাজাগতিক পৰিঘটনা হ'বলৈ গৈ আছে। এই বছৰ তৃতীয় সৰ্ববৃহৎ চন্দ্ৰ হ'ব আজিৰ সুপাৰ ব্লু মুন, আৰু সূৰ্যাস্তৰ সম্পূৰ্ণ দুঘণ্টাৰ পাছত উজ্বলিব ব্লু মুন। আজি সন্ধিয়া 7:10 ওলাব সপোনৰ ব্লু মুন, আৰু বৃহস্পতিবাৰে পুৱা 6:46 দেখিবলৈ পাব এই সুপাৰ ব্লু মুন। আপুনি সাক্ষী হওক এই মহাজাগতিক পৰিঘটনাৰ। 2023 চনৰ সৰ্ববৃহৎ আৰু উজ্জ্বল সুপাৰ ব্লু মুন চাবলৈ সাজু হওক আপুনি।
পৃথিবীর নিচে কাষত থাকিব ব্লু মুন। আজি পৃথিবীর পৰা চন্দ্ৰৰ দূরত্ব হ'ব মাত্র 357244 কিলোমিটার। এই বিরল মহাজাগতিক পরিঘটনার পুনৰ চাবৰ বাবে আপুনি অপেক্ষা কৰিব লাগিব 14 বছৰলৈ, কাৰণ 2037 চনতহে পুনৰ হ'ব এই বিরল পরিঘটনা। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিন খনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালি বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।